নাজিরা মহকুমার অন্তর্গত শিমলুর রামগাঁওর শিক্ষিত বোয়ারী নমিতা বৰুৱা দুৱৰাই বেংকৰ পৰা ঋণ লৈ গঢ়ি তুলিছে ধূপকাঠি প্রস্তুত করা এক ক্ষুদ্র উদ্যোগ। শিক্ষিত বোৱাৰীগৰাকী চাকৰিমুখী নহৈ নিজ ব্যৱসায়ৰে নিজৰ লগতে আন পাঁচগৰাকীকৈ মহিলাক নিজৰ উদ্যোগত কৰ্মসংস্থাপন দি আন পাঁচটা পৰিয়াল চলাত সহায় কৰি আহিছে। ছয়টা মাহৰ আগতে আৰম্ভ কৰা এই ধূপৰ ব্যৱসায় আজি শিৱসাগৰ জিলাৰ উপৰিও উজনি অসমৰ আন কেইবাখনো জিলালৈ তেওঁ বহলাই নিবলৈ সক্ষম হৈছে। নমিতা বৰুৱা দুৱৰাই চন্দন, আৰাধনা আৰু ভক্তি নামেৰে তিনিটা প্ৰকাৰৰ সুগন্ধিযুক্ত ধূপৰ পেকেটৰ জৰিয়তে নিজৰ বজাৰ দখল কৰিবলৈ সক্ষম হৈছে। সংবাদ মাধ্যমৰ জৰিয়তে নমিতাই জানিবলৈ দিয়ে যে মাত্ৰ 10,000 টকা খৰচ কৰি তেওঁৰ পৰা ধূপকাঠিৰ কেঁচা সামগ্ৰী ক্ৰয় কৰি নিবনুৱা যুৱক যুৱতীসকলে নিজ ঘৰতে এনেকৈ ধূপকাঠিৰ পেকেট প্ৰস্তুত কৰি নিজৰ ব্যৱসায়িক যাত্ৰা আৰম্ভ কৰি এদিন নিজকে সফল ব্যৱসায়ী হিচাপে প্ৰতিষ্ঠিত কৰিব পাৰিব। শিমলুগুৰিৰ বোৱাৰীৰ নমিতাৰ আদৰ্শ হৈ পৰক আন আন মহিলাসকলৰ বাবে। নমস্কাৰ, মোৰ নাম নমিতা বৰুৱা দুৱৰা। মোৰ প্ৰায় ছমাহ হৈ গ'ল ব্যৱসায়ৰ লগত জড়িত হোৱা। মোৰ সৈতে মোৰ ওচৰত পাঁচগৰাকী আছে। এতিয়া মোৰ যোনটো ইয়াৰ ৰেডি প্ৰডাক্টটো সেইটো মোৰ ওচৰে পাঁজৰে দোকানবিলাকত গৈ আছে, আৰু ইয়াৰ ধূপ বনাবলৈ যোনটো আপোনাৰ ৰ মেটেৰিয়েলছ কেঁচামালটো আপোনাৰ ডিব্ৰুগড়, তিনিচুকীয়া, আপোনাৰ শিৱসাগৰতো আছে, চৰাইদেউ, যোৰহাট, গোলাঘাট এইকেইটা ডিষ্ট্ৰিক্টলৈ গৈ আছে। হয়, মই মানে ইউটিউবত চালোঁ, ইউটিউবত ভিডিঅ'টো চাই চাই দেখিলোঁ, তাৰপিছতে মানে কিবা এটা কৰাৰ ইচ্ছা এটা আছিলে নিজাকৈ, তাৰপিছতে কিন্তু এনেকুৱা হ'ল কাম এটা মই বাহিৰত গৈ কৰিব নোৱাৰোঁ ঘৰুৱা কিছু অসুবিধাৰ কাৰণে, ৱৰ্ক ফ্ৰম হোম বুলি মই এটা ভাবি চালোঁ, এইটো কনচেপ্ট মানে মোৰ মগজত আহিলে। তাৰপিছতে ভাবিলোঁ নাই, মই নিজে কৰাৰ লগতে মানে মোৰ লগতে দুই চাৰিগৰাকী মহিলাও আত্মনিৰ্ভৰশীল হওক, তাৰ কাৰণে মই এইটো মানে কাম হাতত ল'লোঁ। হয়, তেওঁলোক আগবাঢ়ি আহিব লাগে। মানে কি হয়, পঢ়িলোঁ শুনিলোঁ বুলি অকল চাকৰি যে কৰিব লাগিব তেনেকুৱা কথা নাই ন, আৰু চবৰে কপালত চাকৰি নাথাকে, গতিকে চাকৰি পাম পাম বুলি বহি থাকিব নালাগে। তেওঁলোকে কিবা এটা কৰক, কিবা এটা কৰি নিজে সৰুকৈ হ'লেও ব্যৱসায় এটা আৰম্ভ কৰক। হয়, পাৰিব। আমি নতুনকৈ কোনোবাই যদি ব্যৱসায়টো আৰম্ভ কৰিব বিচাৰে তেওঁলোকৰ কাৰণে এটা 10,000 টকা সৰু পেকেজ এটা দিছোঁ। সেই পেকেজটোত তেওঁলোকে এটা ধূপ বজাৰত উলিয়াই দিবলৈ যিখিনি কেঁচামালৰ প্ৰয়োজন সেই গোটেই কেঁচামালখিনি মোৰ ওচৰত পাব। নাজিৰাৰ পৰা নয়নমণি ভৰদ্বাজৰ ৰিপৰ্ট, সময় অসম।